যিটো কৈছে যে তেওঁলোকৰ ৰান্ধনি নহাৰ কাৰণে তেওঁলোকে বিস্কুট খোৱা বুলি কৈছিলে, সেই কথাটো লৈ কমপ্লেইনটো আছিলে আৰু সেইটো ইনভেষ্টিগেট কৰোঁতেই আজি গোটেইখিনি কথা ওলাইছে। আৰু তাৰ লগত মানে এইটো ওলাইছে যে কোনোবা যি বিস্কুট দিছে সেইটো কিবা এক্সপায়াৰি। যিটো কৈছে যে তেওঁলোকৰ ৰান্ধনি নহাৰ কাৰণে তেওঁলোকে বিস্কুট খোৱা বুলি কৈছিলে, সেই কথাটো লৈ কমপ্লেইনটো আছিলে আৰু সেইটো ইনভেষ্টিগেট কৰোঁতেই আজি গোটেইখিনি কথা ওলাইছে। আৰু তাৰ লগত মানে এইটো ওলাইছে যে কোনোবা যি বিস্কুট দিছে সেইটো কিবা এক্সপায়াৰি, চ' সেইটোৰ কাৰণে ইনভেষ্টিগেশ্যনটো কৰিব দিছিলোঁ আৰু এই গোটেইখিনি বস্তু ধৰাত পৰিছে। কেনেকুৱা বৰ্তমান ছাত্ৰ-ছাত্ৰী? সকলো ঠিকে আছে, আমি মেডিকেলৰ টীমো দিছোঁ, চেক কৰাইছোঁ, নৰ্মেল, কোনো একো হেৰি নাই, কিন্তু জাষ্ট মানে মেডিকেলৰ টীমৰ দ্বাৰা চেক কৰাই আমি গোটেইখিনি বস্তুটো চাইছোঁ। সেইটো সেই বস্তুটো মই গোটেইখিনি বস্তু চাইছোঁ পাৰ্চনেলি, দেখা যাব আৰু ব্যৱস্থা লোৱা হ'ব, চাই লওঁ, যদি দুখিত হয়তো কৰিবই লাগিব। দোকানখন অলৰেডি সিজ কৰা হৈছে, মোৰ এগৰাকী অতিৰিক্ত আয়ুক্ত আছে, তেওঁ সিজ কৰিছে আৰু গোটেইখিনি যি নথি পত্ৰ আৰু যিখিনি মেটেৰিয়েলছ আছে গোটেইখিনি সিজ কৰি দিছে। কালি লৈছে পিছপন্ন পেকেট, মই দেখা নাই একচুৱেলি, মই দেখিছোঁ ইহঁতে ৰাতিপুৱা আহিছে মোক কৈছে কি আপুনি এক্সপায়াৰী বিস্কুট দিছে, মই চোৱা নাই একচুৱেলি ডেটটো কি আছিল। কালি মোৰ তাতে বিস্কুট আহিছে, মই ভাবিছিলোঁ নতুন বিস্কুটটো দিছে, কিন্তু মানুহটো পিছপন্ন পেকেট আহি পুৰণ বিস্কুটটো দি দিছে। ভুলটো আমাৰ ধৰক আমাৰ কৰ্মচাৰী ধৰক নাই নাই আৰু নাই একো নাই মানে এইটো ভুলত ৰৈ গৈছিল একচুৱেলি এক পেকেট বান্দিল বিস্কুট আৰু মই নাছিলোঁ তো দেউতা আছিল, মই কিবা কামত বাহিৰত গৈছিলোঁ, দেউতাৰতো এনে বয়স হৈছে পেচেণ্টো আছে তো তো হৈছে কি এই ষ্টাফটো যিটো মেইন আছে সেইটো ঈদত ঘৰত গৈছে, যিটো ষ্টাফ আছে সি মানে স্কিল নহয় চেক নকৰাকৈ দি দিছে, বাকী আপুনি দোকানত চেক কৰিব পাৰে, আমি এইবিলাক মাল নাৰাখোঁ, চেক কৰিব পাৰে, ইমান ডাঙৰ দোকান আছে আপুনিতো বস্তু চেক কৰিবই পাৰে, কাৰণ ইয়াৰ ফলতো ভয়ানক বিপদ হ'ব পাৰে। এইটোতো হিম মানে বুজি পাইছোঁ, এইটো যে যদি যিবা মানে এতিয়া আৰু কম্পেনচেশ্যন দিব লাগে আমি দিম, সেইটো একো নাই প্ৰব্লেম, কিন্তু মেইন প্ৰব্লেমটো হ'ল যিটো এতিয়া মানুহে ভুল কৰি দিছে, তাকতো দোষ দি আমাৰ একো নহ'ব না, এতিয়া তাকতো কথা কৈ এতিয়া যে ভুল কৰিয়ে পেলাইছে সি, কাৰণ ময়ো নাছিলোঁ, মই থাকিলে মই চেক কৰি দিলোঁ হয়, কিন্তু মই নাছিলোঁ, মই কিবা কামত বাহিৰত গৈছিলোঁ, কিবা ফেমিলি প্ৰব্লেম আছে মোৰ বাচ্চাক টিউশ্যন ভেজে থৈ আমি বমি কিয়ে বমি কিয়ে তো উহাঁ যে মিছ ভেজ দিয়ে সেই সাৰা ৰাত ঘৰ মে বমি কিয়ে হ্যাঁ তো হম উসকো পুছে ক্যা খাই হ্যাঁ তো বোলে কাল মে স্কুল মে বিস্কুট খাই হ্যাঁ আর উসকো সিনা মে দর্দ হ্যাঁ ইসিলিয়ে হম সোচে উসকো স্কুল মে ক্যা খিলাতে না খিলাতে উসকো পর আপ লোগ থোড়া কারবাই কিজিয়ে। মিড ডে মিল তো ডেলি যেটু হেরি আছে এটুয়ে খুম, কিন্তু যা কালি আমার রাঁধুনিয়ে আহা নাই, তো রাঁধুনি আহা নাই বলে মানে এতিয়া কি করিম, পরীক্ষা চলি আছিল, হ্যাঁ আমি
এজন শিক্ষকক বিস্কুট আনিব দিলোঁ। আমাৰ ইয়াতে গোবৰ্ধন দাস হোলচেলাৰ আছে, তেওঁৰ পৰা বিস্কুট লৈ আহিছে। লৈ আহি আমি বিস্কুট ডিষ্ট্ৰিবিউট কৰিছোঁ, আমিও খাইছোঁ, সব খাইছে, আমাৰ যিমান ষ্টাফ সব খাইছে, বাচ্চাবিলাকো সব খাইছে। অসুস্থ বুলিতো মই এতিয়ালৈ কোনো খবৰ পোৱা নাই, আমাৰ যিমান বাচ্চা আছে সব বাচ্চা আহিছে, হ্যাঁ, কোনো অসুস্থ হৈছে বুলি মই খবৰ পোৱা নাই। গাৰ্জেনে কৈছে অসুস্থ হোৱা বুলি, মোকতো কোনো গাৰ্জেন কোৱা নাই। এডিসি আহিলা গম পাই নে নাপাব? আ পাইছোঁ, এডিসি ম্যাডামে আইছিল, বাচ্চাবিলাকৰ পৰা সুধিছে, বাচ্চাবিলাক সব কৈছে ঠিকে আছে, কারো কোনো প্রবলেম হোৱা নাই। এক্সপায়ারি যোৱা বস্তু খুৱাইছে আপোনালোকৰ স্কুলত? এক্সপায়ারি যোৱাৰ বস্তুটো আমিও মানে চোৱা নাই একচুয়ালি, হ্যাঁ, মানে পানীৰ বেতৰ আছিল আৰু বাচ্চাবিলাক মানে পৰীক্ষা হোৱাৰ পাছত অলপ হেৰি হৈ যায়, ঘৰৰ পৰা একো খাই নাহে, হ্যাঁ, তো আমিও ফটাফট দি দিলোঁ, আমিও খাইছোঁ, সব খাইছে, আমাৰ যিমান ষ্টাফ আছে সব খাইছে। বমি কৰা বুলি কৈ আছে গাৰ্জেনবিলাকে? আমি তো খবৰ পোৱা নাই, আর বাচ্চা আছে, আমাৰ ইয়াতে পৰীক্ষা দি আছে, সব বাচ্চা পরীক্ষা দিয়ে আছে। স্কুলখনত কালি বিস্কিট খুৱাইছে মিড ডে মিল নুখুৱাই পেলাই, আর যি বিস্কিট খুৱাইছে সেয়া হৈছে এক্সপায়ার্ড বিস্কিট। একচুয়ালি মই আহিছিলোঁ স্কুলৰ এনকোয়ারিটোত, তো যেহেতু মোক গার্জেনে ৰাতিপুৱা ফোন কৰি পেলাই ইনফৰমেশ্যনটো দিলে, আজি তাতে মই সেইটো এনকোয়ারি কৰিব কাৰণেহে আহিছিলোঁ। একচুয়ালি আহি লৈ পেলাই মই দেখিলোঁ যিটো কমপ্লেইন গার্জেনে দিছে সেইটো সঁচা কথা, তাতে এক্সপায়ার্ড বিস্কিট খুৱাইছে সঁচা কথা। যিজন টিচাৰে কিনিছে তেওঁ এডমিট কৰিছে, হেড টিচাৰেও এডমিট কৰিছে যে হয় সেইখিনি বিস্কিটে হয়, আৰু মই চেক কৰি পাইছোঁ এক্সপায়ার্ড হয়। আৰু তেওঁলোকে যিখন দোকানৰ পৰা কিনিছে তেতিয়া তেওঁলোকে মোক দেখাই দিলে, আৰু মই আহি লৈ পেলাই দোকানখনতো সোধপোছ কৰিলোঁ যে সেইখন স্কুলে সঁচাকৈ কিনিছিলে নেকি। তেতিয়া তেওঁলোকে কৈছে হয় ইয়াৰ পৰাই কিনিছে। সেইখিনি গোটেইখিনি মানে মই এই দোকানখনৰ এনকোয়াৰীটো মানে স্কুলৰ এনকোয়াৰীৰ লগত একেলগে তাৰমানে ৰিলেটেড, যিহেতু একেলগতে আমি দুইটা কাম কৰি দিছোঁ আৰু তেনেকুৱা। মই স্কুলৰ শিশুসকলৰ লগত মই কথা পাতিছিলোঁ, মোক যেতিয়া গাৰ্জেনে কৈছিলে তেতিয়া কাৰো হেল্থ ইছ্যুজৰ কমপ্লেইন মই এতিয়ালৈকে পোৱা নাই। তেওঁলোকৰ লগত মই বাচ্চাবিলাকৰ লগত কথা পাতিছিলোঁ যে তেওঁলোকক একচুৱেলি মিড ডে মিল খুওৱা হয়নে নে বেলেগ কিবা পেকেট ফুড খুওৱা হয়। তো তেতিয়া তেওঁলোকে কৈছে যোৱাকালি বিস্কিট খাইছিলোঁ বুলি কৈছে। তো হেল্থ ইছ্যুজ মই কাৰো দেখা নাই, আজি ৰাতিপুৱা সকলোৱে ঘৰত ধুনীয়াকৈ ব্ৰেকফাষ্ট কৰি আহিছে আৰু সব বাচ্চা মই এনাৰ্জেটিক আৰু মানে এক্টিভ দেখিছোঁ, সবেই এতিয়া ধুনীয়াকৈ য়োগা কৰি আছে। তো এজন এইমাত্ৰ গাৰ্জেনে মোক দোকানত থাকোঁতে মোক ক'লে যে এটা বাচ্চাৰ বোলে অলপমান চেষ্ট পেইন হৈছে, যোৱাকালি বমি কৰিছিলে, তো মোক আগতে কোৱা নাছিলে। তো মই এতিয়া যেতিয়াই গম পালোঁ লগালগ মই স্কুলত ইনফৰ্মেশ্যন দি বাচ্চাটোক যাতে য়োগা নকৰাই ধুনীয়াকৈ বহাই থয় তো সেইখিনি চাব দিছোঁ, অকণমান মনিটৰিং কৰিব দিছোঁ আৰু লগালগ আমি মানে হেৰিত পঠাই দিম তেওঁ হেল্থৰ ট্ৰিটমেণ্টৰ কাৰণে যদি তেনেকুৱা কিবা ইছ্যুজ আছে।